হৈছে মঞ্চত মদাহী গায়কৰ মঞ্চলৈ কোনে নিমন্ত্ৰণ কৰে এইসকল অপসংস্কৃতিৰ বাৰ্তাবাহকক সামাজিক মাধ্যমত ভাইৰেল মদাহী গায়ক ৰাহুল গৌতম শৰ্মা আৰু টি-শ্বাৰ্ট পিন্ধি আছে জংলি খুব সৰু ল'ৰা মোৰ নিজৰ ল'ৰা নিচিনা মোৰ বন্ধুৰ ল'ৰা আৰু খুব মদ খায় আজিকালি জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে সুৰাপান কৰি মঞ্চত গীত পৰিৱেশন কৰা বুলি সততে সমালোচনা চলি থাকে জুবিনৰ শুভাকাংক্ষীয়ে জুবিনক এই বিষয় লৈ বিভিন্ন মাধ্যমযোগে সতৰ্ক তথা পৰামৰ্শও আগবঢ়াইছে পিছে এইবাৰ জুবিন নহয় মঞ্চত অন্য এজন গায়ক এবাৰ গীত পৰিৱেশনৰ মাজতে লুটি খাই পৰিছে মঞ্চত তেতুলৈকে এখিনি গিলি কেৰুৱাইছে সুস্থিৰতা এইবাৰ মন কৰক এই দৃশ্য গীত গাই থকাৰ অৱস্থাতেই মঞ্চৰ পৰা নামি আহিছে গায়ক সাংস্কৃতিক সন্ধিয়াৰ নিৰাপত্তাৰ বাবে নিয়োজিত মহিলা আৰক্ষীৰ কাষলৈ গৈ এই অশালীন আচৰণ সম্ভৱতঃ অনুষ্ঠানৰ কৰ্মকৰ্তা দুই তিনিজন যুৱকে আঁতৰাই আনিছে পৰিস্থিতিৰ পৰা চিন্তনীয় বিষয় এই যে সুৰ তাল ৰাখিব জানে বা কণ্ঠ থাকিলেই নিজকে এজন কণ্ঠশিল্পী বুলি কিয় প্ৰতিষ্ঠা কৰিব বিচাৰে একাংশই শিল্পী এই শব্দটোৰ সংজ্ঞা কিয় বহুৱালি কৰা পৰিলক্ষিত হৈ আহিছে বহু ক্ষেত্ৰত সাংস্কৃতিক সন্ধিয়া মানি অঞ্চল বিশেষে নিজৰ নিজৰ কলা সংস্কৃতি প্ৰদৰ্শন প্ৰচাৰ তথা বিনিময় কিন্তু এনেবোৰ উদ্ভণ্ডালী প্ৰদৰ্শন অথবা উদ্দত্ত নৃত্য প্ৰদৰ্শনে কেনেকৈ স্থান পালে সাংস্কৃতিক সন্ধিয়াত মঞ্চত কিয় স্থান দিয়ে এইসকল অপসংস্কৃতিৰ বাৰ্তাবাহকক যদি এনেদৰেই থাকিবলৈ হয় জাতীয় পৰিচয় নিশ্চিহ্ন হোৱাৰ দিশে গতিকে সময় থাকোঁতেই চিন্তা কৰক এটা অনুষ্ঠানৰ আয়োজকৰ লগতে প্ৰত্যেকেই নিউজ ডেস্ক টিএনএল নিউজ ইমান পিছত এই পুলিচ বাদে কি আৰু